এইটো হৈছে মেইন পইণ্ট যোৱা ৰাস্তাটো গাইছ ভাঙিছিল তো চাবাৰে পুৰা ভাঙি গৈছে গাইছ অৱস্থা নহয় আপি এটা আহিছিল গাইছ ই গাইছ কুট্টাই এংকে চাচি গাইছ আপিটো জানো ৰাস্তা যাই কিনে অলপ কৰি মাৰো কৰি কিনে আকৌ বেলি আগে গাইছ আজি কেনে তো উঠো এগুলো ৰোড দিছি বাপৰে গৰমত মানে গাইছ মাথা গৰম হৈ গৈছে গাইছ বা তো কেনে এক্সপিৰিয়েঞ্চ ভাই একদম জীৱা মৰিছে একদম গাইছ ৱেলকাম টু মাই ইউটিউব চেনেল গাইছ স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ আজিৰ ভিডিঅ'টো মানে অলপ বেলেগ হ'ব মানে আজি অলপ ফুৰিব যাম মানে গাড়ী চাড়ী লৈ লৈছোঁ অলপ মানে আগতে ফুৰিব যাম আৰু মামাহঁতৰ ফালে তো কি কি দেখাব আপোনালোক দেখি দেখি যাম তাৰমানে আৰু বেলেগ আৰু কণ্টেণ্ট নাই যিটো আজি ফুৰিব যায় কণ্টেণ্ট দেখাম গাইছ আৰু বানপানী গাইছ হৈ কিনে ৰাস্তা ভাঙি আছে সেইটো আপোনালোকক দেখাম গাইছ বহুত ভয়ানক পৰিস্থিতি হৈছে আমাৰ ফালে কিন্তু আমাৰ এইখিনি পানী উঠা নাই সেইফালে বহুত পানী উঠিছে গাইছ আৰু এইটো ওচৰতে নদীটো আছে আমি পূৰা বাহঁতৰ ৰখছোঁ গাইছ এতিয়া গাইছ মানে ইয়াতে ৰখিলে আপিছে বিলত ৰখিব লাগে আৰু অলপ কথা ৰাখি পেলাই মানে ফ্ৰেছ ফ্ৰেছ হাৱা এটা মাৰি থাকে তো গাইছ ব্লগ গাড়ি ষ্টাৰ্ট দি দিছোঁ এতিয়া গাইছ আমি আছোঁ মানে মেইন পইণ্ট এটাত মানে পইণ্ট মানে কি ৱাৰিদি মানে আমাৰ গাঁৱৰ মানুহগিলা অহা যোৱা কৰে মানে ওপৰত দি যাব নোৱাৰে গতিকে ইপিনে অহা যোৱা কৰে গাইছ এপানদি বাইকৰ চাইলেঞ্চাৰতকৈ ওপৰত গাইছ পানী হৈছে এনেকুৱা এটা লেভেলত গাইছ পানী হৈছে মানে ভয়ানক পানী হৈছে এতিয়ানো পানী আছে অলপ চলপ চবৰে এনেকুৱা এটা তই ব্লক যাই থাকোঁ এতিয়া আমি সপ্তাহবাৰ হ'লো এতিয়া যাই কিনে অলপ পৰিয়াবাদি ফুৰিম আৰু ফুৰি কিনে আপোনালোক গেৰিম চাৰিত পোৱাৰ সুবিধা আছে গাড়ীতে যাই আছোঁ আৰু ক'লো আৰু আপোনালোক গেৰিম ফুৰাগিলে মজা মজা ভিৰ কৰিম এতিয়া ইয়াতে খেতি কৰিব খেতি কৰা নাই মানে কৰিব আৰু তো গাড়ী ব্লক এতিয়া মানে যাই থাকোঁ ভাল ভাল আপোনালোক যি যি দেখা পালোঁ দেখে দেখে মজাকৈ যায় থাকিম তো গাড়ী জুচ লাগে আমাক জুচ আৰু গাড়ী মোৰ দুখো ৱাটছ টাইমটো কমি কমি যাই আছে গাড়ী আৰু অলপ ভিডিঅ'গিলে আপোনালোকে গোটাই চাব গাইছ আহি পাই গ'লে এখন দলং মানে এইটো নদী এবাৰ কাল ৰূপ ধাৰণ কৰিছে দিয়ক পথাৰ চথাৰ চাওকচোন পূৰা গাইছ একদম বোকা লাগি আছে পথাৰত গমে পাই কিমান কেনেকুৱা লেভেলত পানী হৈছে গাইছ আগত আৰু ৰাস্তাটোত এই সেইপানী গাইছ ৰাস্তাটো বৰ বেয়াকৈ ভাঙিছে গাইছ মই মামাহঁত কোনোবা দিনাই আহিব লগা আছিল মানে আহিব পৰা নাছিলোঁ গাইছ একদম ৰাস্তা ভাঙি অৱস্থা নাই বাইকে যাব নাছিলে এনেকুৱা পানীত ধাৰ এই কাৰ চাৰটো যাবই নোৱাৰি বাইক কিবা কৰি যাব পাৰিলে হয় আৰু তথাপিও গাইছ যাব পৰা ক্ষমতাত নাই তো গাইছ চাব পাৰে দলংখনত ৰখি আছোঁ আৰু দলংখনতো গাইছ অৱস্থা নহৈছিল দলংখনৰো আৰু এইফালে এতিয়া পানী অলপ কমছি গাইছ আৰু গাইছ নলবাৰী চলবাৰী চাইডেতো পূৰা পানী পূৰা হৈ গৈছে বেতাল দাহঁতৰ ভিডিঅ' চাই আছোঁ ৰাকেশ দাহঁতৰ ভিডিঅ' চাই আছোঁ গাইছ একদম পানী দি মানে কিবা ঘূৰে পেলিছে পানী আৰু মানুহৰ বস্তু চস্তু চব গাইছ ওপৰত উঠাব লগা হৈছে গাইছ তো ৰ'দটো যি ভগৱানে কিবা কৰি ওলালা গাইছ সেই বহুত গাইছ সূৰ্যদেৱতাক ধন্যবাদ ভগৱানক ধন্যবাদ গাইছ তো আৰু যাতে এনেকুৱা পৰিস্থিতি নহয় গাইছ এনেকুৱা বহুত মানুহৰ বহুত লোকচান হৈ যায় গাইছ এপানি আপি এটা আহিছিল গাইছ ই গাইছ কুট্টাই এংকে চাচি গাইছ আপিটো জানো গাইছাই সেই তাৰমানে এজন জি এফ হে গাইছ তো গাইছ মানে অলপ তামচা চামচা কৈ থাকোঁ গাইছ বেচা নাপোটো চাব পাৰে নদীটো একবাৰ আকৌ একবাৰ দেখি দিছোঁ তো এইটোৱে আৰু নদী তো গাইছ এতিয়া আমি ইয়াৰ পৰা ৰাওনা হওঁ তো ব'লক সেইফালে দেৰি যাব আমাৰ এইটো হৈছে মেইন পইণ্ট যোৱা ৰাস্তাটো গাইছ ভাঙিছিল তো চাব পাৰে পূৰা ভাঙি গৈছে গাইছ অৱস্থা নহয় গৈছে ৰাস্তাৰ তো চাব পাৰে আপোনাৰ কেনে এটা মানে পৰিস্থিতিৰ অৱস্থা আমি ডাঙৰ গাড়ী আহিব নোৱাৰে গাইছ এতিয়া আহি আছে গাড়ী আহিব পাৰে নোৱাৰে তাৰ গাইছ ৰিস্ক নাই গাইছ মানে ইটো ৰাস্তাই মানে গ্ৰছৰ পৰা সৰিয়াবলৈ যোৱা ৰাস্তা গাইছ ইটোতে যদি এনেকুৱা হৈ গৈছে মানুহে কেনেকৈ যাব বহুত বেয়া অৱস্থা আছে তো গাইছ আগে কেনেকৈ ভাঙিছে একদম ৰাস্তা একদম বেয়াকৈ ভাঙি লৈ গৈছে একদম বানপানী গোটাই চেচ কৰি পেলাব মানুহে নাই এখন গাড়ী আহিছে পাৰ কৰিব পাৰিব নোৱাৰে সন্দেহে লাগিছে গাইছ ৰাস্তাৰ অৱস্থা কিন্তু নহয় গৈছে একদম ভয়েই লাগি দে ও খালা তো খালাক দে তারপরে কিবা করে আইব দে গাইছ ৰাস্তা গেছি একদম পুরা গেছি গাইছ ফাইনালি আমি সৰিয়ৰ পৰা আহিলোঁ গাইছ ভালকৈ দেখাব নহ'লোঁ সৰিয়ৰত মানে দেখাব নহ'লোঁ কাৰণ কিয় মানে তাই ইমাৰ্জেঞ্চি কাম এটা আছিল মানে সেই কামটো কৰিব গ'লো আৰু চলপ চুলি তুলিও কাটিলোঁ গাইছ মানে এনেকুৱা ৰ'দ ভাবক গাইছ এইখিনি বৰষুণ দি আছে আজি গাইছ হঠাৎ ৰ'দটো একদম পুৰা কটি ফেলা ৰ'দ দিছে গাইছ মানে চাকচোন তাৰ তাপ চাকচোন চাক গাইছ এটা বেলেগ লেভেল দিছে কথা এটা লক্ষ্য কৰিছে না গাইছ বস্তু এটা লক্ষ্য কৰকচোন মানে গাড়ীৰ পৰা চাইকেল হৈ গ'ল মানে গাড়ীখন থৈ ল'লোঁ মামাহঁতৰ ঘৰত মানে চাইকেলখন লৈ ল'লোঁ গাইছে ৰ'দ ৰ'দে চাকচোন তাপ গাইছ এই ৰ'দত গাইছ আমি কুত্তাৰ মতন ঘূৰি আছোঁ একটো অবাই নাকি ভাগি গৈছে গাইছ ই মোতকৈ বেছি চাইকেল মাৰিছে খাই দিলোঁ আজি তাক চাকচোন গাইছ এই ৰ'দত কুত্তাৰ মতন আমি আহি আছোঁ ব্লগ বনাই বনাই গাইছ জানো আমি অসমৰ একদম ডাঙৰ ইউটিউবাৰে গাইছ হাঁ গাইছ পইচা আছে নাপাওঁতে এনেকুৱা যুঁজ হাঁ ইউটিউবৰ পৰা যদি অলপ পে'মেণ্ট পাই যাওঁ কেনে যুঁজ হ'ব আমাৰ আমিতো গাইছ কুত্তাৰ মতন ঘূৰি ফুৰিম গাইছ মানে মানুহ ক'লা পৰি গৈছে এই ৰ'দত কি কবি গাইছ দিলি বৰষুণে দি থাকিব আৰু ৰ'দ দিলিতো এইবাৰ কবাই নাংগে তাকে বৰষুণে অলপ কৰ্য কৰিব পাৰে কিন্তু বৰষুণ দিলেও মানুহ বেয়া নাপলা হয় কিন্তু গাইছ বৰষুণে বানপানী কৰি দিয়ে না সেইকাৰণেহে মানুহে বৰষুণ দিয়াটো নিবিচাৰে
কিন্তু রোড দিলে গাইজ যে প্রবলেম মানে মানুষ পাগলা যাব গাইজ এনে করতো রাস্তা চাকে মানে দুইদিনে দুইদিনে রাস্তা তো যায় গাইজ কে কব নর মানে ইমান গাড়ি সুতেন চলবে বাপরে বাইজ লোক যায় দেখো আগক লাগি পামে আর ঘর মানে গরমত মানে গাইস মাথা গরম হয়ে গেছে গাইস ইটু পাগলা হচ্ছে গাইস তো গাইস ব্লক যাই দেখো মানে ইমান গরমত গাইস নড়ি মোবাইল লোবাই গাইস সেই লাগে তো গাইস যাই দেখো ব্লক গাইস আজি ব্লকটো কেনে ধরনের হয়েছে জানা না গাইস কোনো একটা কন্টেন্ট নাই মানে তাহলে কেনেকুয়া আছি যাওয়াতে গাড়ি লই আর সাইকেল লই গেছ এই আর যাওয়াতে যি কই কই গেছো আটে সেই বকি বকি আছো গাইস সেনেকুয়া আছে কন্টেন্ট গাইস আজি কন্টেন্টটা গাইস অল্প এক্সট্রিম লেভেলের গাইস রাইড কন্টেন্ট গাইস বাইক আর সাইকেল রাইড কন্টেন্ট গাইস আপনারা ভাবি লব তো ব্লক তো গাইস আমি অলপ অলপ বাকি ঘর পাবা তো কেনে এক্সপিরিয়েন্স ভাই শিব মরি গেছি গাইস ই গাইস পাগলা হয়ে গেছি জি গাইস ইয়াতে পুরো লেখা আছে পথ বন্ধ বলে লেখা আছে মানে বানপানীর কারণে রাস্তা আনছিল না এইটুই বলক গাইস ফাইনালি পাই গেলো আমার জায়গাখানি আমার এরিয়া পাই গেলো গাইস ফাইনালি পাই গেলো ঘর কিবাকে গাইস একদম মানে ঘামি ধুয়ে মানুহ কলে পৰি গৈছোঁ গাইজ তো গাইজ আৰু বেছি মনত ফটো আহিছে আহি ভিডিঅ'টো মানে যদি লাইক কমেণ্ট ছাবস্ক্রাইব কৰি গৈছে তেতিয়া বাই বাই ধন্যবাদ জয় অসম গাইজ আকৌ লগ পাম।